গুড মৰ্ণিং বন্ধুসকল, নিশ্চয় সকলোৱে ভালে আছে। আপোনালোকে দেখিছে মই এখন গাড়ীৰ মাজত বহি আছোঁ। এখন পিছে মোৰ গাড়ী নহয় দেই, মোৰ লগৰ কিশোৰ ভাগৰ গাড়ী। ই আজি মোক ক'ৰবাত ফুৰাবলৈ লৈ যাম বুলি কৈছে, ক'ত যায় নাজানো। চাওঁ, গৈ থাকোঁ, আপোনালোকে ভিডিঅ'টো চাব। ই কিবা এটা কয় কিশোৰে, কিশোৰ কিবা এটা কওঁতে এফালে যাম বুলি ভাবিছোঁ, লাদৈগড় চাইডে। ভাল জেগা, আপোনাৰ গৈ দেখিলে ভাল পাব। হেৰিয়াৰ মাজতে হয়, আপোনাৰ বাগানৰ মাজে মাজে যাবলৈ ভাল লাগিব। প্লিজ আপোনালোকে চাই থাকিব। চ' ব'লক তেনেহ'লে একেলগে অলপ ফুৰি আহোঁ আজি, ব'লক। ত' বন্ধুসকল আহি আছেনে আমাৰ লগত? ত' আমি আহি লাদৈগুৰি আহি পিনি এইফালে কিশোৰে মোক লৈ আনিছে, মানে তাৰ লগৰটো ঘৰ সৌৰভ ঘৰ লাদৈগুৰি। তালৈ বহুত টাইম সৌটো আপোনালোকে দেখিছে যেন সি ৰৈ আছে। মই মানে এটুকুৰা ভিউটো ইমান ভাল লাগিলে, গাঁৱৰ মাজত মানে আপোনাৰ বিলিভ কৰিব নোৱাৰি, মানে চব দুইফালে আপোনাৰ তোমালোকৰ দেৱদাৰু গছ কিজোপা আছে, কিমান ধুনীয়া লাগিছে চাওকচোন আপোনালোকে। চ' এনেকুৱা লাগিছে যেন গছখিনি উঠাই লৈ কিনে ঘৰলৈকে লৈ যাম নেকি যাওঁতে, এনেকুৱা নিচিনা লাগিছে। কিমান ধুনীয়া আপোনালোকে চাওক ভিউটো, বহুত ধুনীয়া লাগিছে ভিউটো, হয়নি? গোটেই শাৰী শাৰী আছে ভিউটো, আপোনালোকে চাওক। আগত বাইক লৈ গৈছে যেন সৌৰভ, তাহাঁতৰ ঘৰলৈকে গৈ আছো আমি, চাই থাকো আপোনালোকে ভিডিঅ'টো। অঁ ঠিক আছে, হ'ব। কি ধুনীয়া লাগিছে চবখন দেৱৰ বাৰু, হ'ব বাৰু, মই ফোন কৰিম অলপ পিছত। চ' কি কৰোঁ, গাঁৱৰ মাজতো যে ইমান ধুনীয়া জেগাত থাকে, ভাল লাগিছে মানে। চ' আমি গৈ আছো ফাইনেলি